Doltia Koriboloi, Haju was a Kebagaraki gesture BJP Neta. Doltia Koribo BJP gesture Neta, Tota Prakton Hanko, Rajan Guhai, Arunolbari Prakton Bidhayog, Ohok Hormai. Nikodin Hori, Dolor Proti, Bihudgar, Prodorhon Korapiso, Doltia Kora Homhamona, Etia A. Dui Goraki gesture Netar. Itimade Rajan Guhai, Homjati Porihoda, Jugdan Korar Babe, Juja Kurise, Jugaju Kotapuhola, he said, Logate Congresso, Jugdibo, Nolbari Homostri Prakton Bidhak, Ohok Hormai. ইফালে নির্বাচনৰ ভোট গ্ৰহণৰ দিনাই দলীয় অসন্তুষ্টি প্ৰকাশ কৰিছিল মুকলি মৰিয়াকৈ খুব উজাৰিছিল প্ৰাক্তন সাংসদ ৰাজেন গুহাই আৰু প্ৰাক্তন বিধায়ক অশোক শর্মায়ো যথেষ্ট সময় সময় দলৰ বিৰুদ্ধে মাত মাতি আহিছে বা তেওঁৰ অসন্তুষ্টি মুকলিকৈ ব্যক্ত কৰি আহিছে ইতিমধ্যে দলীয় ৰুখত পৰাৰ কাৰণ দৰ্শোৱাৰ জাননীৰ উত্তৰ দিবলৈ বাধ্য হৈছিল অশোক শর্মায় ইয়াৰ উপৰিও বিজেপি এৰিবলৈ হাজু হৈছে প্ৰাক্তন বিধায়ক ডক্টৰ মানসিং ৰংপি সিপাঝাৰ সমষ্টিৰ তিনিবাৰৰ বিধায়ক বিনন্দ হৈকিয়া বিজেপি এৰিবলৈ হাজু প্ৰাক্তন বিধায়ক ডক্টৰ মানসিং ৰংপি বৰহমপুৰ সমষ্টিক লৈ প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপৰ হৈতে এতিয়া কংগ্ৰেছৰ আলোচনাও চলিছে নিউজ 18ত আহি পৰিছে কিছু বিস্ৰক খবৰ কংগ্ৰেছৰ এক শীৰ্ষ সূত্ৰই প্ৰকাশ কৰিছে কিছু তথ্য অবশ্যে কোনে কোনে বিজেপি যোগদান কৰিব হে সম্পৰ্কত মুখ খোলা নাই এতিয়া ভূপেন বৰাই অবশ্যে শীঘ্ৰে কংগ্ৰেছত বৃহৎ যোগদান হ'ব বুলি মন্তব্য কৰিছে ভূপেন বৰাই বহু সংখ্যকে নতুন দিল্লীত আন একাংশই গুৱাহাটীত যোগদান কৰিব বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকীয়ে গুৱাহাটী মহানগৰৰ কেবা গৰাকীও বিশেষ ব্যক্তিয়ে যোগদান কৰিছে এই আৰম্ভণি আজি আমি তেখেতসকলৰ লগত বাকি যিসকল সতীৰ্থ আছে ডিব্ৰুগড়তো এটা ডাঙৰ যোগদান হ'ব আৰু আমাৰ গুৱাহাটীতো এটা ডাঙৰ যোগদান হ'ব কালি নারায়ণপুৰতো এটা গ্ৰুপে যোগদান কৰিছে কিন্তু তেখেতসকলে প্ৰথমতে এখানে যোগদান কৰিছে এতিয়া গৈ পেলাই তেখেতে বাকীসকল সতীৰ্থৰ সতী কথা পাতি খুব সোনকালে ডিব্ৰুগড় আৰু গুৱাহাটীত যোগদান হ'ব আৰু তেনেকুৱা যোগদানৰ প্ৰস্তাৱ আমালৈ আৰু আহি আছে মই কালিও কৈছোঁ যে আমি আশা কৰিছোঁ যে অহা আমাৰ 15-16 পলিটিকেল এফেয়াৰ্ছ কমিটি মিটিং আছে কিছুমান ব্যক্তিৰ ক্ষেত্ৰত আমি কিছু সিদ্ধান্ত ল'বলগীয়া আছে এই তেওঁলোকৰ যোগদানটো কেনেকৈ হ'ব কাৰোবাৰ দিল্লীতো হ'ব কিছু নেতা আমাৰ অসমৰ বেলেগ দলত আছে তেখেতসকলে দিল্লীত যোগদান কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে কিছু নেতাই গুৱাহাটীত যোগদান কৰিব কিছুৱে জিলাই জিলাই কৰিব সেইকাৰণে আমি 15-16 আমাৰ যি পলিটিকেল এফেয়াৰ্ছ কমিটি আছে তাত আমি এজেণ্ডাটো লৈ আপোনালোকক জনাই দিম কোনো নেতাই মোৰ লগত ডাইৰেক্ট কথা পতা নাই কোনোবাই এখেতৰ লগত পাতিছে কোনোবাই এখেতৰ লগত পাতিছে তেওঁলোকে মোক জনাইছে যে কেইজনমানে দিল্লীত জইন কৰিব বিচাৰে আমি কৈছোঁ হ'ব দিল্লী আমাৰ মূল ঘৰ আমাৰ ঘৰতে জইন কৰিম আমি কিয় বেয়া ইফালে 8 আগষ্টত বিজেপি ত্যাগ কৰিব অশোক শর্মাই 8 আগষ্টৰ দিনটো এটা বিশেষ দিন হিচাপে গণ্য কৰিছে অশোক শর্মাই 8 আগষ্টতে হৈছিল ভাৰতীয়াক আন্দোলন নলবাৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক অশোক শর্মা পূৰ্বে কেইবাবাৰো দলৰ বিৰুদ্ধে খুব উজাৰিছে শর্মাই অন্য দলত যোগদানৰ কুচকাৱাজ ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপৰ ইতিমধ্যে বৰহমপুৰ সমষ্টিক লৈ প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপৰ সৈতে চলিছে কংগ্ৰেছৰ আলোচনা উল্লেখযোগ্য যে এইবাৰ নিৰ্বাচনত প্ৰফুল্ল কুমাৰ মহন্তক বঞ্চিত কৰি জিতু গোস্বামীক বিজেপিয়ে বৰহমপুৰত টিকট দিছে আৰু এই মুহূৰ্তত পুনপটীয়াকৈ আমি সংযুক্ত হৈছো আমাৰ তিনিগৰাকী সাংবাদিকৰ সৈতে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন এই মুহূৰ্তত সংযুক্ত হৈছে নগাঁৱৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে নীলোৎপল আৰু লগতে নলবাৰীৰ পৰা কৈলাশ ডেকা আমাৰ সাংবাদিক সংযুক্ত হৈছে প্ৰথমে বিপুল বৰ্মন ডাঙৰ খবৰটো হৈছে যে বিজেপি এৰিবলৈ সাজু হৈছে কেইবাগৰাকীও জ্যেষ্ঠ নেতাই হয় গীতাশ্রী আমি পুনতে নিউজ 18 অসম নর্থ ইষ্টে আমি ব্রেক কৰিছিলোঁ এই ডাঙৰ খবৰটো ৰাজনীতিৰ আৰু ইতিমধ্যে আমাৰ হাতত এখন তালিকা আহি পৰিছে আৰু এই তালিকাত স্পষ্টকৈ আমি এইখিনি এখন তালিকা পাইছোঁ ইয়াত আপুনি যিখিনি নাম কৈছে এইখিনি নামে ইয়াত স্পষ্টভাৱে উল্লেখ আছে আৰু আমি অকল তালিকাখন পাইছোঁ বাবে যে ব্ৰেক কৰিছোঁ তেনেকুৱা নহয় আমি ক্ৰছ চেক কৰিছোঁ আৰু আপুনি যিখিনি জনাইছে যে মানসিং ৰংপি বৈঠালাংছু সমষ্টিৰ তিনিবাৰৰ বিধায়ক আছিলে এটা সময়ত কংগ্ৰেছৰ তাৰপিছত বিজেপিৰ ঠিক তেনেধৰণে বিনন্দ শইকীয়া দাদা ব্ৰিগেডৰ অন্যতম সদস্য আছিলে চিপাঝাৰ সমষ্টিৰ
শক্তিশালী রাজনৈতিক নেতা, তেও তিনিবারের বিধায়ক, এটা সময় কংগ্রেসের, এটা বিজেপির নেতা, তারপর অশোক শর্মা পুরনি বিজেপি বা রাজেন গোহাই। রাজেন গোহাই কথা আমি এনে ধরনের গম পাইছো, কেন্দ্রীয় রাজ্যিক রেলমন্ত্রী বলে সকলে জানে, আগতে আসে গতি বিজেপি এজন জ্যেষ্ঠ নেতা, চারিবার সাংসদ আসে, গতি সেইজন নেতায় জাতীয় পরিষদের আলোচনা হয়েছে বলে শুনেছো। আর এটা কথা যেহেতু আপনি কৈছে যে হয় ব্রহ্মপুর সমষ্টির ক্ষেত্রে কংগ্রেসের নেতৃত্বই, তাত যেহেতু যা তিনটা টার্মর কারণে তিনটা ইলেকশনত সুরেশ বরা কংগ্রেসের ক্যান্ডিডেট আসে, গতি যেহেতু বিজেপিত যোগদান করলে, গতি মহন্ত পরিয়ালের সঙ্গে বা বিশেষ সামন্ত কাশ্যপের সঙ্গে আলোচনা অব্যাহত রাখিছে। কিন্তু এতালেক সামন্ত কাশ্যপ হোক বা প্রফুল্ল কুমার মহন্তর পত্নী ডক্টর জয়শ্রী গোস্বামী মহন্ত, কোনো গ্রীন সিগনেল দিয়া নাই, কারণ আমি এনেকা একটা খবরও পাইছো আঞ্চলিকতাবাদী রাজনীতি করারও মন আছে। বারো যে নহক, এইখন যখন তালিকা জিতেন্দ্র সিং আহি আছে 15-16-17 জুলাইত তিনদিনীয়া এখন পলিটিক্যাল এফেয়ার্স কমিটির মিটিং রাজীব ভবনত হব, ইয়াতে এই যোগদান সম্পর্কে একটা বিশেষ আলোচনা হব, একশন প্ল্যান রেডি করব 26-র বাবে, আর তাতে চারিজন মাত্র বা 5 জন ব্যক্তি থাকিব, এজন থাকিব জিতেন্দ্র সিং, এজন থাকিব ভূপেন কুমার বরা, 3 জন সাংসদ আর দেবব্রত শইকীয়া, গতি এই 5 জনে একশন প্ল্যান তৈয়ার করব, আর কিছু সংখ্যক দিল্লিত গিয়ে যোগদান করব, কিছু সংখ্যক গুয়াহাটির, আর ভূপেন বরা ইতিমধ্যে কৈছে যে একাংশ দিল্লিত গিয়ে যোগদান করব। নগাঁর আমার সাংবাদিক নীলোৎপল বরা যেহেতু এই মুহূর্তে আমার সাথে আছে, নীলোৎপল, নগাঁর খবরটা হয়েছে এফালে যদি আমি সামন্ত কাশ্যপর কথা চাও যে ব্রহ্মপুরের সমষ্টি পিতৃয়ে এবার টিকট নাপালে এবার পুত্রয়ে করবাত কংগ্রেসত জয়েন করব নাকি, যোগদান করব নাকি, আর ডাঙর খবর তো ইতিমধ্যে ইয়া স্পষ্ট হয়ে পড়েছিল রাজেন গোহাইর কথাটো যে তেওঁৰ বেছি দিন হয়তো বিজেপিত না থাকে। নিশ্চয় গীতাশ্রী, রাজেন গোহাই শেহতীয়াভাৱে দেখিলে পোৱা গৈছে যে বিজেপিৰ বিৰুদ্ধে অসন্তুষ্টি ব্যক্ত কৰি আছে, আনকি যিদিনাখন নির্বাচন অনুষ্ঠিত হৈছিল ভোট গ্রহণৰ দিনাও তেওঁ বিজেপিৰ বিৰুদ্ধে অসন্তুষ্টি ব্যক্ত কৰিছিল। আৰু রাজেন গোহাই তেওঁ অসম জাতীয় পৰিষদত যোগদান কৰাৰ যি খবৰ ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে কৈছে, তেওঁৰ হাতত যি খবৰ আহি পৰিছে, আৰু তেওঁ ইতিমধ্যে এই সমগ্র খবৰৰ যে নিশ্চয়তা আছে বুলি কৈছে। আর লগতে শ্যামন্ত কাশ্য, প্রফুল্ল কুমার মহন্ত, প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত, ব্রহ্মপুর সমষ্টির 5 বার বিধায়ক, সবার বিধায়ক, পুত্র যেহেতু প্রফুল্ল কুমার মহন্তক বাদ দিয়ে যাবার জিতু গোস্বামীক টিকিট প্রদান করা হয়েছিল, গতি প্রফুল্ল কুমার মহন্তর পুত্র শ্যামন্ত কাশ্যপ কংগ্রেসের যোগদান করার খবর আছে। কিন্তু আটাইতো ডর কথা হয়েছে যে ব্রহ্মপুর সমষ্টির যে রাজেন গোহাই যদি জাতীয় পরিষদ যোগদান করে, ব্রহ্মপুরের প্রার্থী হব, কারণ পূর্বেও 2-3 ঘনিষ্ঠ ব্যক্তিক কৈছে যে অহাবারে নির্বাচন ব্রহ্মপুরের খেলে মন করেছে বা পুত্রক ব্রহ্মপুর প্রক্ষেপ করবলে বিচারিছে বিজেপির, আর কংগ্রেসের যদি যায় কংগ্রেসের ব্রহ্মপুরপ্রাই খেলব, কারণ যেহেতু ব্রহ্মপুর সমষ্টির যদি আমি চাও যে আহোম সম্প্রদায়ের যথেষ্ট জনবসতি আছে আর ব্রহ্মপুর রাজেন গোহাই যথেষ্ট জনপ্রিয়তা আছে, আর শ্যামন্ত কাশ্যপ যদি প্রফুল্ল কুমার মহন্তর পুত্রে যোগদান করে ব্রহ্মপুরপ্রাই অবতীর্ণ হব, গতি কংগ্রেস আর জাতীয় পরিষদের যেহেতু কংগ্রেস দুইটা দল মিত্রতা আছে, গতি দুইটা দলে চিন্তা করব যে কোনগী নেতাক যোগদান করা বা কাক প্রক্ষেপ করব অনাগত সময়ত 2026-র যি বিধানসভা নির্বাচন। বিধানসভা ব্রহ্মপুর যদি আমি চাও, ব্রহ্মপুরত কিন্তু এতিয়াও বিজেপি শ্রেণী যথেষ্ট শক্তিশালী, যদিও বা অসমত যে এবার যে লোকসভা নির্বাচনত যে ফলাফল দেখবলে পাওয়া গেছিল, যোরহাটত বিশেষ কংগ্রেসে ভাল ফলাফল করেছিল, ধুবুরী আর নগাঁও ভাল ফলাফল করেছিল, কিন্তু 11খন আসন অর্থাৎ 92টা সমষ্টি কিন্তু এতিয়াও বিজেপি শক্তিশালী স্থিতিত আছে, গতি তার ভিতর কিন্তু ব্রহ্মপুর এটা, ব্রহ্মপুরত 35,000 ভোট বিজেপি বেশিকে পেয়েছে কংগ্রেসের প্রার্থীগুলিকে, গতি ব্রহ্মপুরত বিজেপি শক্তিশালী স্থিতি আছে। এই মুহূর্তে কংগ্রেসে কিন্তু ঐক্যবদ্ধভাবে যার চিন্তা করবে, বিরোধী ঐক্যজোটে যে যুঁজি পেলায় যে এবার সুফল লাভ করেছে নির্বাচনত, যে যোরহাটত জয়ী হয়েছে, ডিব্রুগড় প্রতিদ্বন্দ্বিতা আগবাইছে, ধুবুরীত জয়লাভ করেছে বা নগাঁও জয়লাভ করেছে, গতি তিনটা সমষ্টি জয়লাভ করেছে, আর বাকি যি একটা কথা কব লাগবে যে কেবাটা সমষ্টি প্রতিদ্বন্দ্বিতা আগবাইছে, গতি বিরোধী ঐক্যজোটক এবার অহা অনাগত কথা বতরাবর পড়ব। আমি বিদায় লো আপনার, ধন্যবাদ নীলোৎপল। কিন্তু আমি যদি এই মুহূর্তে অশোক শর্মার কথা যদি চাও, কৈলাশ অশোক শর্মা 8 তারিখে বিজেপি ত্যাগ করার সিদ্ধান্ত লৈছে একটা বিশেষ দিন হিসাবে গণ্য করে। নিশ্চিতভাৱে গীতাশ্রী, চাওক বিগত যদি সময়ছোৱাত কবলৈ যায় তেতিয়াহলে অশোক শর্মায় দলৰ বিৰুদ্ধে কেতিয়াবা বিভিন্ন সময়ছোৱাত বিভিন্ন কথা কৈছে, কেইবাগৰাকীও নেতাৰ বিৰুদ্ধে ইতিমধ্যে বিভিন্ন মন্তব্য কৰি আচলতে চৌকচ পৰ্যন্ত ৰাজ্যিক বিজেপিৰ ফালৰ পৰা দিয়া হৈছিল। আৰু শেহতীয়াভাৱে যি দলীয় আচলতে অশোক শর্মা যি নলবাৰী সমষ্টিত আচলতে এগৰাকী প্রাক্তন বিধায়ক আছিল, আৰু প্রাক্তন বিধায়কগৰাকী যি পূৰ্বৰ আচলতে যদি কংগ্ৰেছৰ শাসনৰ পৰা তেওঁ বিজেপি দলৰ হৈ জয়লাভ কৰিছিল, কংগ্ৰেছৰ হাতৰ পৰা তেওঁ বিজেপিৰ হৈ তেওঁ দলত যোগদান কৰি জয়লাভ কৰিছিল, পিছতে যদি ক'বলৈ যায় শেহতীয়াভাৱে যি আচলতে বিজেপি দলত একাংশ যি দলীয় যি পুৰণি আৰু ন পুৰণি কৰ্মীৰ মাজত যে সংঘাতে যেন দেখিবলৈ পোৱা গৈছে, কাৰণ শেহতীয়া সময়ছোৱাত চাবলৈ গ'লে কেইবাগৰাকীও নেতা কৰ্মীয়ে দেখিবলৈ পোৱা গৈছে দলৰ বিৰুদ্ধে পোনপটীয়াকৈ কংগ্রেসের যোগদান করব, কংগ্রেসের যোগ দিব কৈলাশ।
চাওক গীতাশ্রী, আমাৰ হাতত পৰা বিশ্বস্ত সূত্ৰ অনুসৰি অহা ত্ৰিশ তাৰিখ অৰ্থাৎ ত্ৰিশ জুলাই হ'ব অশোক শৰ্মাৰ হয়তো বিজেপিৰ শেষটো দিন, কাৰণ ত্ৰিশ জুলাইৰ ভিতৰত জৰিখে আমাৰ হাতত যিখিনি তথ্য আছে ত্ৰিশ জুলাইৰ ভিতৰত অশোক শৰ্মাই হয়তো দল ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব। কাৰণ চাওক বিগত সময়ছোৱাত অশোক শৰ্মাই দলত এক প্ৰকাৰ এলাগী হৈ পৰিছে, যদিও তেওঁক কেইবাটাও বিভিন্ন দায়িত্বত দিয়া হৈছে, দায়িত্বত দিলেও কিন্তু তেওঁ এক প্ৰকাৰ এলাগী। এইকাৰণে কৈছোঁ যে বিগত সময়ছোৱাত যদি চাবলৈ যাওঁ তেওঁৰ দলীয় যিসমূহ মিটিং, দলীয় যিসমূহ আচলতে নলবাৰী সমষ্টিত যিসমূহ মিটিং হৈছে সেইসমূহ মিটিং তেওঁক বেছিভাগ মিটিঙত তেওঁক নিমন্ত্ৰণ জনোৱা হোৱা নাই বা মিটিংসমূহত তেওঁক দেখিবলৈ পোৱা নাযায়। কাৰণ তেওঁক দলৰ যিসমূহ নেতাসমূহে যদিও এক প্ৰকাৰ তেওঁক দায়িত্ব দিছে কিন্তু দায়িত্বতে যেন সামৰিছে, কাৰণ সেইগৰাকী নেতাক এলাকী কৰিছে। আৰু আমাৰ হাতত যিখিনি তথ্য আহি পৰিছে শেহতীয়াভাৱে দলত এলাকী হৈ পৰাৰ পিছতে অশোক শৰ্মাই অহা ত্ৰিশ জুলাই অৰ্থাৎ ত্ৰিশ জুলাই শেষটো হয়তো দিনত তেওঁ স্থিৰ কৰিব যে ত্ৰিশ জুলাইত হয়তো তেওঁৰ বিজেপিত হয়তো শেষটো দিন হ'ব। কাৰণ ত্ৰিশ জুলাইৰ ভিতৰত তেওঁ অন্য দললৈ যোৱাৰ চিন্তা চৰ্চা কৰিব, আৰু এই বিশ দিন সময়ত যদি তেওঁক দলৰ ফালৰ পৰা কোনো ধৰণৰ ছিগনেল প্ৰদান নকৰে তেতিয়াহ'লে ত্ৰিশ জুলাইৰ ভিতৰত তেওঁ দলৰ অন্য দললৈ যোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। কিন্তু বৰ্তমান সময়ছোৱাত গীতাশ্ৰী ক'ব লাগিব তেওঁ কংগ্ৰেছ দলতে যোগদান কৰে নহয় অন্য দলত যোগদান কৰে যদিও স্পষ্ট হোৱা নাই। আমাৰ হাতত পৰা যিখিনি তথ্য আছে ত্ৰিশ জুলাইত তেওঁ কংগ্ৰেছ দলতে হওক বা অন্য দলত যে যোগদান কৰিব সেয়া নিশ্চিত নুই কৰিব নোৱাৰি, যদিহে তেওঁক বৰ্তমান চলিছে বিজেপিৰ পৰা ওলাই আহিবলৈ বিচাৰিছে বহুখিনি জ্যেষ্ঠ নেতা, একাংশ অসন্তুষ্ট হৈয়ে আছিলে, তেওঁলোকে দল ত্যাগ কৰিবলৈ বিচাৰিছে। বিশেষকৈ ন পুৰণিৰ সংঘাতৰ কথাও ইয়াত ক'ব লাগিব। বিদায় লৈছোঁ আপোনালোক তিনিগৰাকীৰ ওপৰত, ধন্যবাদ আমাক এইখিনি আপডেট আপোনালোকে জনালে। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল। ভালকে পঢ়া শুনা কৰি এষ্টাব্লিছ হৈছে, ভালকে নিজে প্ৰতিষ্ঠা হোৱাৰ পিছত মাক দেউতাকক বৃদ্ধাশ্ৰমত নি থৈ দিছে, সেইবিলাক অপৰাধ হয়নে নহয়? শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত পাচলিৰ আকাশলংঘী মূল্য, যাৰ যেনেকৈ মন যায় তেনেকৈয়ে বজাৰত চলিছে দৰ নিৰ্ধাৰণ। কি গণেশগুৰি, কি বেলতলা, কি নাৰেঙ্গী, গুৱাহাটী মহানগৰীৰ সকলোতে এতিয়া শাক পাচলিৰ ভিন ভিন দাম। বস্তুৰ দাম শুনিলে আপোনাৰো গা বেজ বেজাই যাব। প্ৰতি কেজি পটলৰ দাম 60 টকা, ভাত কেৰেলাৰ দাম 80 টকা, লেচেৰাৰ দাম 80 টকা, জিকা 80 টকা, বিলাহী 80 টকা, কেপচিকাম 160 টকা। শুনক গ্ৰাহকৰ মুখেৰে। মইতো বেঙেনা ললো 100 টকা কিলো, আৰু কি কম, এইটো বেগুনৰ দাম 20 টকা, খাবটো লাগিবই যিমান দাম হ'লেও, এতিয়া কি কৰিব? এয়া লৈ আছো পেঁয়াজ, আমি যদি 40 তেওঁক লাগে 50, এতিয়া নিনিলেও নহ'ব, খাবই লাগিব। এইজন গ্ৰাহকে আকৌ এটা পানীলাওৰ দাম শুনি কোচালে মুখ। পুলুবাৰী বজাৰত পানীলাওৰ দাম 80 টকা। ৰেষ্টুৰেণ্টৰ ব্যৱসায় সকলো এতিয়া পানীত 80 টকা। খুচুৰা ৰেষ্টুৰেণ্টৰ ব্যৱসায় সকলো এতিয়া পানীত 500-450 টকা দাম। মই ৰেষ্টুৰেণ্টৰ ব্যৱসায় কৰোঁ, মোৰ কাৰণে বহুত বেছি হৈ গৈছে, আমাৰ বাল্ক চিষ্টেম কিনিব লাগে, হোলচেলত আহোঁ, তবু একেই আৰু 350-450 পাল্লা সব বস্তু, আখি 90 টকা কেজি, যিকোনো চব্জি। সাধাৰণ লোক আহিব ভয় কৰা হৈছে, কিয়নো মোৰ হাতত এই মুহূৰ্তত তিনিটা সামগ্ৰী এই মুহূৰ্তত দেখুৱাইছো, এটা তিয়ঁহ, এটা গাজৰ আৰু এটা বিলাহী। এটা সৰু উদাহৰণ এই মুহূৰ্তত দেখুৱাবলৈ লৈছো, এই গাজৰৰ আজিৰ তাৰিখত বজাৰ মূল্য হৈছে 200 টকা কিলোগ্ৰাম, অৰ্থাৎ 200 টকাত প্ৰতি কিলোগ্ৰাম গাজৰ পায়। গতিকে আমি এই মুহূৰ্তত আমি যদি দগাবল্লাত উঠাই দিব বিচাৰিছোঁ এটা গাজৰ, বাইদেউ উঠাই দিবা,
এশ চৌৱন্ন গ্ৰাম টকা এই গাজৰটোৰ মূল্য এই মুহূৰ্তত ত্ৰিশ টকা। অৰ্থাৎ এটা সাধাৰণ পৰিয়ালে আজিৰ তাৰিখত ব্ৰেকিং নিউজ এই মুহূৰ্তত অসমলৈ আহিব এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং। অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং 15 জুলাইৰ পৰা 19 জুলাইলৈকে এই তিনিটা দিন গুৱাহাটীত হ'ব পি এ চি পাৰ্লিমেণ্টাৰী এফেয়াৰ্ছ কমিটিৰ বৈঠক আৰু উপ নিৰ্বাচন 26ৰ নিৰ্বাচনক লৈ গুৱাহাটীত হ'ব এই বৈঠক আৰু 26ৰ নিৰ্বাচন লগতে উপ নিৰ্বাচনৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিব কংগ্ৰেছে এই বৈঠকত। ৰণকৌশল প্ৰস্তুতৰ বৈঠকত থাকিব জিতেন্দ্ৰ সিং, ভূপেন বৰা, গৌৰৱ গগৈ থাকিব, ৰকিবুল হুছেইন উপস্থিত থাকিব, লগতে থাকিব প্ৰদ্যুৎ বৰদলৈ। বৈঠকত অংশগ্ৰহণ কৰিব বিৰোধী দলপতি দেৱব্ৰত শইকীয়ায়ো। সমগ্র দেশ জোকাৰি যোৱা সীনা বৰা হত্যাকাণ্ডৰ কিছু চাঞ্চল্যকৰ তথ্য আহিছে পোহৰলৈ। সীনা বৰাৰ হেৰুৱা হাড় ওলাইছে চি বি আই কাৰ্যালয়ত। আদালতত চি বি আইৰ ইউ টাৰ্ণ কিছুদিন পূৰ্বে হাড় টুকুৰা বা সেই অংশ যি উদ্ধাৰ কৰা হৈছিলে সেই স্থানৰ পৰা সেয়া হেৰুৱাক কেন্দ্ৰ কৰি সৃষ্টি হৈছিলে ব্যাপক চাঞ্চল্যৰ। হাড়ৰ টুকুৰাৰ অৱস্থিতিৰ তথ্য আছিল চি বি আইৰ হাতত। হাড়ৰ টুকুৰাৰ সীনা বৰাৰ হত্যাকাণ্ডৰ অন্যতম প্ৰমাণ বুলি দাবী কৰিছিল চি বি আই। হেৰুৱা হাড়ক প্ৰমাণৰূপে ব্যৱহাৰ নকৰে চি বি আইয়ে। আদালতত চি বি আই জনালে এই কথা। চি বি আইৰ চাৰ্জশ্বীটতো নাছিল হাড় টুকুৰা হেৰুৱাৰ কথা। 14 বছৰ হ'ল সীনা বৰা হত্যাকাণ্ডৰ, এতিয়াও তদন্ত চলিয়েই আছে চাঞ্চল্যকৰ সেই হত্যাকাণ্ডৰ। বানে ধোৱা কাজিৰঙাত এতিয়া অবৰ্ণনীয় পৰিৱেশ। প্ৰথমটো বানে ধুই যোৱাৰ পিছত বনাঞ্চলৰ সমান্তৰালকৈ জনাঞ্চলতো হাহাকাৰ অৱস্থা। বানে তছ নছ কৰিছে কৃষকৰ সপোন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া বৰবিল মিচিং গাঁৱত বানে ভাঙি নিলে কৃষকৰ সংগতি থকা কেইবাটাও ভঁৰাল। কৃষকে একমাত্ৰ জীৱিকা স্বৰূপে লোৱা গাঁওখনৰ লোকসকলৰ বানত ভঁৰালসমূহ ভাঙি পৰাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বানাক্ৰান্তৰ মাজত। হঠাৎ পানী বাঢ়ি অহাত কোনোমতে প্ৰাণ লৈ বান শিবিৰলৈ গ'ল যদিও নিব নোৱাৰিলে ঘৰৰ এপদো সামগ্ৰী। ফলত ভঁৰালসমূহত থকা কুইণ্টলে কুইণ্টলে ধানত এতিয়া গজালি মেলিছে। মূৰত সৰগ ভাগি যেন পৰিছে কৃষকৰ। জানিব পৰা মতে বানৰ বাবে আশ্ৰয় শিবিৰত থকা 700টা পৰিয়ালৰ জীৱনলৈ সম্পূৰ্ণৰূপে যেন অমানিশা নামি আহিছে। 70% ডুবি আছে আৰু আমি এতিয়া এই অঞ্চলটো হ'ল 2 নং শিলডুবি বৰবিল মিচিং গাঁও সেউজীপাৰ আৰু আপোনাৰ ভূঞা গাঁও। এই গোটেই অঞ্চলটোতে প্ৰায় 700ৰ ওপৰত পৰিয়াল ইয়াতে বসবাস কৰে আৰু এই পৰিয়ালখিনিত 3টা সম্প্ৰদায়ৰ জনগোষ্ঠীৰ মানুহ আছে। মিচিং জনগোষ্ঠীৰ মানুহ আছে, অসমীয়া ভাষীৰ মানুহ আছে আৰু আদিবাসী সম্প্ৰদায়ৰ কিছু লোক আছে। যে এই অঞ্চলটোত সামগ্ৰিকভাৱে গোটেই অঞ্চলটোলৈ যদি আমি চাওঁ মানে প্ৰায়খিনি ঘৰতে কিছুমানৰ ভঁৰাল ভাগিলে, কিছুমানৰ আপোনাৰ গোহালি ভাগিলে, কিছুমানৰ স্থায়ী নিজৰ থকা ঘৰটোৱে ভাগিলে আৰু কিছুমান বহুতৰ আচলতে পশুধন অনিষ্ট হ'ল। ইয়াতে মুৰ্গী উটি গ'ল, হাঁহ পাৰ উটি গ'ল, গৰু অনিষ্ট হ'ল। মানে খুব সোনকালে পানীটো মানে ধৰক 2-3 ঘণ্টাৰ ভিতৰতে পানীটো বাঢ়ি যোৱাৰ কাৰণে মানুহখিনি আচলতে ইয়াৰ পৰা ৰাস্তা ঘাই পথলৈ বস্তুবিলাক উলিয়াই নিব নোৱাৰিলে, যাৰ ফলত গোটেইখিনি প্ৰায় সংখ্যক বস্তু ইয়াতে ডুবি গ'ল। বিটিআৰৰ প্ৰধান প্ৰমোদ বড়োৰ গৃহ সমষ্টিত উন্নয়নৰ ফোপোলা স্বৰূপ ওলাই পৰিছে। বাঁহৰ হাকুৰ জৰিয়তে ডাবুলপুৰাৰ গুৱাকুচি ৰাইজৰ এই বিপদ সংকুল যাত্ৰা দেখুৱাইছোঁ। ধমধমা নলবাৰী সংযোগী জৰ্জিনৰ বাঁহৰ দলংখনেৰে বিপদ সংকুলভাৱে কণ কণ শিশুসকলেও যাত্ৰা কৰিছে। জৰ্জিনৰ দলংখনৰ বাবে গুৱাকুচি অঞ্চললৈ যাব নোৱাৰে এম্বুলেঞ্চ পৰ্যন্ত। কান্ধত তুলি চিকিৎসালয়লৈ নিব লাগে ৰোগী। নিৰ্বাচনৰ সময়ত বাঁহৰ দলংখনৰ স্থানত পকী দলং এখন নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল প্ৰমোদ বড়ো স্থানীয় বিধায়ক জলেন দৈমাৰীয়ে। কিন্তু সেই প্ৰতিশ্ৰুতি হৈয়ে থাকি গ'ল। উন্নয়নৰ শ্লোগান দি বি টি চিৰ গাড়ী দখল কৰা প্ৰমোদ বড়োৰ এতিয়া গুৱাকুচি ৰাইজৰ খবৰ ল'বলৈ যেন সময় নাই। আগন্তুক বি টি চি পৰিষদীয় নিৰ্বাচনৰ আগত অঞ্চলটোৰ বাট পথৰ লগতে গুৱাকুচিৰ ৰাইজৰ স্বাৰ্থত এখন দল নিৰ্মাণ কৰি দিবলৈ দাবী তুলিছে ৰাইজে। এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক নঞ্জিত দাসৰ। গুৱাকুচি নামৰ এই অঞ্চলটোৰ গাঁওখনৰ ৰাইজে
আজিলৈকে পাবলৈ সক্ষম হোৱা নাই এখন দলং। এইখন এখন বাহৰহাকো আৰু তামোলপুৰ জিলা সদৰ সংযোগী, গুৱাকুচিৰ পৰা তামোলপুৰ জিলা সদৰ সংযোগী, নাইবা তামোলপুৰ কালাকুচিৰ পৰা গুৱাকুচি হৈ এইফালে ধমধমা নলবাৰী বা মুছলপুৰ সংযোগী, এইটো এটা মূল পথৰ দলং। আৰু এই দলংখনেৰে কেনেদৰে অহা যোৱা কৰিছে, কেনেদৰে বিপদ সংকুলভাৱে অহা যোৱা কৰিছে, বা বিভিন্ন সময়ত ইয়াৰ ৰাইজে আমাৰ আগত উল্লেখ কৰিছে যে কেতিয়াবা কেতিয়াবা দুৰ্ঘটনা সংঘটিত হৈছে এই দলংখনৰ ওপৰেৰে অহা যোৱা কৰাত। মোৰ ওচৰত এই অঞ্চলৰ ৰাইজ আছে, লোক আছে, মই তেওঁলোকৰ পৰা পোনে পোনে জানিম কেনেকুৱা সমস্যা, কেনেধৰণে অহা যোৱা কৰি আছে। একদম বেয়া সমস্যাত চলি আছো দলংখনত। কিমান বছৰ হ'ল? বহুত বছৰ হয়, ব্ৰিটিছৰ পৰা আৰম্ভ এইটো। আগতেতো দলঙে নাছিল, নেতা বাহে আছিল। ব্ৰেকিং নিউজ আহিছে এই মুহূৰ্তত। মানকাছৰাৰ টানগাঁৱত নিশা ভয়ংকৰ দুৰ্ঘটনা, নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল বলেৰ' পিকআপ বাহন। দুৰ্ঘটনাত আহত বাহনখনত থকা 35গৰাকীকৈ যাত্ৰী। আহত যাত্ৰীসকলক হাতচিঙিমাৰী জিলা চিকিৎসালয়ত বৰ্তমান ভৰ্তি কৰোৱা হৈছে। দুৰ্ঘটনাত পতিত 8গৰাকীকৈ যাত্ৰীৰ অৱস্থাও সংকটজনক। আহত 8জন যাত্ৰীক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰালৈ লৈ যোৱা হয়। পুঠিমাৰীৰ পৰা বামুণপাৰা অভিমুখী আছিল বাহনখন। Top headlines are prohibited.